মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে তোমালোকৰ কম্পাৰ্টমেণ্টেল এক্সাম আহি পালে এই এক্সামৰ কাৰণে আমাৰ বৈচিত্ৰময় অসমৰ অতি কমন কুৱেশ্যনকেইটা মই আলোচনা কৰিব ওলাইছোঁ প্ৰথমে তোমাৰ দুটা পাঠত সন্নিৱিষ্ট যিকোনো দুটা জনগোষ্ঠীৰ পৰিচয় দিয়া আমাৰ দুটা পাঠত সন্নিৱিষ্ট দুটা জনগোষ্ঠীৰ এটা তিৱাসকল আৰু আনটো দেউৰীসকল প্ৰথমে আমি আলোচনা কৰিম তিৱাসকল তিৱাসকলৰ তিৱাসকল অসমৰ এটা প্ৰাচীন নৃগোষ্ঠী ভাষিক দিশৰ পৰা এওঁলোক ইণ্ডো চীনৰ অন্তৰ্গত ত্ৰিপদবৰ্মীয় ভাষাগোষ্ঠীৰ পৰিয়ালৰ বৃহত্তম বড়ো থালৰ লোক বৰ্তমান অসমৰ বিভিন্ন ঠাইত তিৱা জনগোষ্ঠীৰ লোকে বাস কৰে তিৱাসকলক সুকমভাৱে দাঁতিৱলীয়া পাহাৰীয়া আৰু থলুৱালী বুলি তিনিটা ভাগত ভাগ কৰা হয় যদিও বৰ্তমান পাহাৰীয়া আৰু ভৈয়ামীয়া হিচাপেহে জনা যায় মূলতঃ মাতৃসূত্ৰীয় অৱস্থাৰ পৰা উদ্ভৱ হোৱা তিৱাসকলৰ সমাজটো পৰিয়ালৰ পৰা উদ্ভৱ হয় ধৰ্মীয় দিশৰ পৰা তেওঁলোক প্ৰধানকৈ জ্বৰবাদী বা জৰ উপাসক আৰু পূৰ্বপুৰুষৰ উপাসক সাংস্কৃতিক দিশত তিৱাসকল বিশেষভাৱে চহকীয়ে তেওঁলোকে বিভিন্ন উৎসৱ পালন কৰে তাৰ ভিতৰত জোনবিল মেলা উল্লেখযোগ্য আন এটা আমি আলোচনা কৰিম দেউৰীসকল দেউৰীসকল অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ মংগোলয়সকলৰ ভিতৰত এক অন্যতম জনগোষ্ঠী দেউৰীসকল উত্তৰ পূব দিশৰ পৰা অসমলৈ প্ৰৱজন ঘটে আৰু ব্ৰহ্মপুত্ৰৰ উজনি অংশত বাস কৰিবলৈ লয় কালক্ৰমত অসমৰ বিভিন্ন ঠাইলৈ দেউৰীসকলৰ বসতি বিস্তাৰিত হয় দেউৰীসকলৰ সামাজিকভাৱে চাৰিটা খেলত বিভক্ত সেইকেইটা হ'ল দ্বিগমীয়া টেঙাপনীয়া বৰগঞা আৰু পাটৰ গঞা ভাৰতৰীয় সংবিধানে দেউৰীসকলক অনুসূচিত জনজাতি হিচাপে স্বীকৃতি দিছে দেউৰী ভাষা মূলতঃ চীন তিব্বতীয় ভাষাগোষ্ঠীৰ ত্ৰিবতমীয়া ভাষা পৰিয়ালৰ বড়ো শাখাৰ অন্তৰ্গত তেওঁলোক সাধাৰণতে কৃষিজীৱী লোক তেওঁলোকৰ জীৱন আৰু জীৱিকা কৃষিৰ ওপৰতে নিৰ্ভৰশীল দেউৰীসকল বৰ ধৰ্ম বিশ্বাসী তেওঁলোকে কুন্দী ধৰ্মক বিশ্বাস কৰে বিহুৰ উপৰিও তেওঁলোকে কেইবাটাও সুকীয়া কৃষিভিত্তিক আৰু ধৰ্মীয় উৎসৱ পালন কৰে ইয়াৰ পিছৰ আন এটা দৰকাৰী কুৱেশ্যন হ'ল তোমাৰ পাঠ্যপুথিত থকা যিকোনো দুটা জনগোষ্ঠীৰ বিশেষভাৱে বৰঙণি যোগোৱা দুজন ব্যক্তিৰ নাম লিখ ব্যক্তিৰ চমোটোকা লিখা আমি তিৱাসকলৰ বলাইৰাম সেনাপতিৰ কথা লিখিম বলাইৰাম সেনাপতি এগৰাকী সুপ্ৰতিষ্ঠিত লেখক আছিল আৰু সংস্কৃতিৰ সাধক ঊনৈছশ একত্ৰিছ চনৰ তিনি মাৰ্চত নগাঁও জিলাৰ বাৰপুজিয়া গাঁৱত তেখেতৰ জন্ম হৈছিলে তিৱা ভাষা সাহিত্য আৰু সংস্কৃতি সংৰক্ষণৰ কাৰণে তেখেতে বহুতো পদক্ষেপ লৈছিলে তাৰ ভিতৰত তিৱা কৃষ্টি আৰু সংস্থা অন্যতম তেখেতে একাধাৰ আছিলে সাহিত্যিক গীতিকাৰ আৰু সুৰকাৰ তেখেতে অসম সাহিত্য সভাৰ কাৰ্যনিৰ্বাহক সদস্যৰ লগতে তিৱা সাহিত্য সভাৰ সভাপতি আৰু নগাঁও জিলা সাহিত্য সভাৰ সভাপতিৰ পদো অলংকৃত কৰিছিলে সেনাপতিয়ে ভালেমান বঁটা লাভ কৰিছিলে বিশাল ব্যক্তিত্বৰ অধিকাৰী এইজনা মহান ব্যক্তিৰ মৃত্যু হয় দুহেজাৰ চৈধ্য চনৰ এঘাৰ মে' তাৰিখে আনজন হৈছে ভীম্বৰ দেউৰী জনাতা ভীমবৰ দেউৰী জন্ম হৈছিলে ঊনৈছশ তিনি চনত মে' মাহৰ ষোল্ল তাৰিখে শিৱসাগৰ জিলাৰ পানীদিহিং অঞ্চলত তেখেতৰ অসমৰ জনগোষ্ঠীসমূহৰ ৰাজনৈতিক আৰু সামাজিক প্ৰতিষ্ঠাৰ বাবে অহৰহ কাম কৰি গৈছিলে ঊনৈছশ তেত্ৰিছ চনত ভীমবৰ দেউৰীয়ে উদ্যোগ লৈ দেউৰী সোণোৱাল কছাৰী মটক মিচিং বড়ো তিৱা ৰাভা আদি অনসৰ জনগোষ্ঠীসমূহৰ ঐক্যবদ্ধ কৰাৰ উদ্দেশ্যে নগাঁৱৰ ৰহাত অসমৰ ভৈয়ামৰ অনপ্ৰসৰ জনগোষ্ঠীৰ প্ৰথম অধিৱেশন অনুষ্ঠিত কৰি আছাম বেকৱাৰ্ড প্লেনছ ট্ৰাইবেল লীগ গঠন কৰে ঊনৈছশ পঞ্চল্লিছ চনত তেখেতে আছাম ট্ৰাইবছ এণ্ড ৰেছেছ ফেডাৰেচনত জন্ম দিয়ে তেখেতে ডিব্ৰুগড় স্থানীয় মণ্ডলৰ সদস্য হিচাপে মনীত হৈছিলে ঊনৈছশ ছচল্লিছ চনত গোপীনাথ বৰদলৈ মন্ত্ৰীসভাত তেখেতে তেখেতে বন আৰু শ্ৰম বিভাগৰ মন্ত্ৰীত্ব লাভ কৰিছিলে অসম আৰু অসমৰ জনসাধাৰণৰ স্বাৰ্থৰ হকে উন্নয়নৰ প্ৰক্ৰিয়াত আত্মনিয়োগ কৰা এইজনা মহান ব্যক্তিৰ মৃত্যু হয় ঊনৈছশ সাতচল্লিছ চনৰ ত্ৰিছ নৱেম্বৰত ইয়াৰ পিছত আমাৰ আন এটা আৰু ইম্পৰ্টেণ্ট প্ৰশ্ন আমি আলোচনা কৰিম এইটো হৈছে লাষ্ট কুৱেশ্যন যে তোমাৰ দ্ৰুত পথত থকা যিকোনো দুটা জনগোষ্ঠীৰ পালন কৰা দুটা উৎসৱৰ বিষয়ে চমুটোকা লিখা আমি প্ৰথমতে লিখিম আলিয়ে লৃগাং আলিয়ে লৃগাং মিচিংসকলৰ জাতীয় উৎসৱ মিচিংসকলৰ এই কৃষি উৎসৱ তিনিটা পদৰ সমষ্টি আলি আয়ে আৰু লৃগাং আলি মানে মাটিৰ তলত হোৱা বীজ আয়ে মানে হ'ল গা গছৰ ওপৰত হোৱা ফল আৰু লিগাং মানে হ'ল ৰোপণ কৰা কাৰ্যৰ শুভাৰম্ভ ফাগুণ মাহৰ প্ৰথম বুধবাৰৰ দিনা উৎসৱৰ শুভাৰম্ভ হয় এই দিনটোৰ হিচাপ ৰাখিয়েই বীজ ৰোপণৰ শুভাৰম্ভ কৰে পূজা পোৰাং আপিন বা টোপোলা ভাতৰ লগত ডিংচাং ওয়ংচাং অৰ্থাৎ শুকান মাছ মঙহ আৰু আপঙি এই উৎসৱৰ প্ৰধান খাদ্য আনটো হৈছে জোনবিল মেলা জোনবিল মেলা ভৈয়াম অঞ্চলত বাস কৰা তিৱা জনগোষ্ঠীৰ লোকৰ ঘাই উৎসৱ জানুৱাৰী মাহৰ মাজভাগত তিনিদিনীয়াকৈ অনুষ্ঠিত হয় এই উৎসৱৰ প্ৰাচীন বিনিময়ৰ প্ৰথা অধিক আকৰ্ষণীয়কৈ প্ৰদৰ্শিত কৰা হয় জাগিঅদাৰ পৰা পাঁচ কিলোমিটাৰ নিলগত দৈয়াং বেলগুৰি নামে ঠাই উৎসৱ অনুষ্ঠিত কৰা হয় জোনবিল মেলাত পাহাৰভৈয়ামৰ অনেক লোকে নিজৰ প্ৰয়োজনীয় বস্তু বিনিময় কৰি সম্প্ৰীতিৰ এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ এইখিনিয়ে বৈচিত্ৰময় অসমৰ ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকে এই তিনিটা কুৱেশ্যন চালে নিশ্চয় তোমালোকে দহ নম্বৰ পাবাই তোমালোকে নিখাকৈ নাথাকিবা ভিডিঅ'টো তোমালোকে শ্বেয়াৰ কৰি দিয়া আৰু তোমালোকে এটা লাইক কৰিবা কিবা থাকিলে কমেণ্ট কৰিবা ধন্যবাদ